नमस्कार आपको सबके स्वागत जानालो कौशिक थिंग चैनल आज आमार प्रोग्राम टेक्निकल सैटरडे एपिसोड नम्बर 7 तार आगते जो एपिसोड किऊ एन ए सेशन प्रश्न सूदी भारत प्रथम बार कुने ऑस्कर पाइसिले तेखेतर नाम हल भानुमती अन्ना साहेब राज उपाध्याय आरो सठिक उत्तर दिया आमार दर्शक केजनर पुरस्कार तेखेतसकले डाकर जुगे पाई जाबो तेंते आजिर टपिकले आगबढ़ आजिर टपिक हल कम्पिटारर एच डि डि हार्ड डिस्क ड्राइव आरो एस एस डि सलिड स्टेट ड्राइव प्रथमे आजि आहक बुझि लौं एच डि डि माने हार्ड डिस्क ड्राइव कि तो हार्ड डिस्क ड्राइव तो हल एटा इलेक्ट्रोमैग्नेटिक स्टोरेज डिवाइस जो कम्पिटार डाटा बिलाक स्टोर करा है इलेक्ट्रोमैग्नेटिक क्या इलेक्ट्रॉनिक और मैग्नेटिक दुटा दुधरणर पार्ट आसे हार्ड डिस्कर भितर हे कारणे इलेक्ट्रोमैग्नेटिक हेतु भितर केने को है एतु इंटरनल डायग्राम तो मैं एतिया अपना क्लिप एटा एड कर दिम एतु भितर तो देखा पाबो 1954 IBM कम्पानी प्रथम हार्ड डिस्कर इनवेनशन करिसिले तेतिया प्रथम प्रथम पुनर पुराना हार्ड डिस्क जिबिलाक आसिले हेबिलाक आसिले सिलिंडर निसिले एक गैसर सिलिंडर जने कमा थाके तेन को हे इमान डांगर ना लाहे लाहे इनवेनशन आरो इनवेनशन भल होबले आरंभ करिले सबे आरो टेक्नोलॉजी डेवलप होल लाहे लाहे एतिया এটা বাক্সৰ নিচিনা সৰু মোবাইলৰ কে অলপ ডাঙৰ হাৰ্ড ডিস্কৰ চাইজ এতিয়া আৰম্ভ এতিয়া চলি আছে এতিয়া হাৰ্ড ডিস্ক ড্ৰাইভটো কি হ'ল এইটো হ'ল এটা নন ভলেটাইল ষ্টৰেজ ডিভাইচ ভলেটাইল আৰু নন ভলেটাইল ষ্টৰেজ ডিভাইচৰ মাজত পাৰ্থক্য এইটোৱেই যে ভলেটাইল ষ্টৰেজ ডিভাইচ হ'ল যেনেকুৱা ৰেম টেম্পৰাৰী ডিভাইচ টেম্পৰাৰী ষ্টৰেজ ডিভাইচ তাত আপুনি কোনো ডাটা থৈ দিলে তাৰপিছত কম্পিউটাৰটো আপুনি যদি অফ কৰি দিয়ে সেই ডাটা কিন্তু নাই হৈ যাব সেইটো নাথাকে তাত কিন্তু নন ভলেটাইল যিবিলাক ষ্টৰেজ ডিভাইচ যেনেকুৱা হাৰ্ড ডিস্ক তাত আপুনি যিকোনো এটা ডাটা থৈ দিলে সেইটো আপুনি কম্পিউটাৰ অফ কৰি দিয়াৰ পিছতো আপুনি নেক্সট টাইম যেতিয়া কম্পিউটাৰ অন কৰিব সেই ডাটাটো পাই যাব এইটো গ'ল আমাৰ হাৰ্ড ডিস্কৰ কথা এতিয়া হ'ষ্ট এজ এছ এছ ডি বা চলিড ষ্টেট ড্ৰাইভৰ কথা এতিয়া প্ৰথম চলিড ষ্টেট ড্ৰাইভটো কি সেইটো বুজাৰ আগতে আমি বুজিব লাগিব সেইটোৰ দৰকাৰ কিয় পৰিলে 1991 এছ এছ ডিৰ প্ৰথম ইনভেনশ্যন হৈছিল বহুত সৰু মেমৰি 20 MB মেমৰি দি আৰম্ভ কৰা হৈছিল এছ এছ ডিটো যিহেতু হাৰ্ড ডিস্কত ইলেক্ট্ৰনিক মেগনেটিক পাৰ্ট দুটাই থাকে সেইকাৰণে বেয়া হোৱাৰ চান্সেছো বেছি থাকে যিমান পাৰ্টছ বেছি সিমান বেয়া হোৱাৰ চান্সেছো বেছি থাকে আৰু স্পীডটো অলপ কম হৈ যায় সেইকাৰণে চাইণ্টিষ্টসকলে বা ইনভেণ্টাৰসকলে ইঞ্জিনিয়াৰসকলে এছ এছ ডি ডেভেলপ কৰিলে সেইটো যেনেকুৱা হাৰ্ড ডিস্কত ইলেক্ট্ৰনিক্স ইলেক্ট্ৰিকৰ প্লেটৰ নিচিনা থাকে হা কিন্তু এছ এছ ডিটো কি থাকে সম্পূৰ্ণ আই চি ইণ্টিগ্ৰেটেড চাৰ্কিটৰ নিচিনা থাকে ফ্লেশ ড্ৰাইভবিলাক যেনেকুৱা ফ্লেশ ড্ৰাইভৰ এক্সাম্পল বুজিবলৈ ক'লে মোবাইলৰ মেমৰি কাৰ্ডবিলাক দেখিছেনে ইমান সৰু সৰু থাকে সেইটো ফ্লেশ ড্ৰাইভ সেইটোকে সেই ফ্লেশ ড্ৰাইভটোকে অলপ ডেভেলপ কৰি অলপ ডাঙৰ কৰি দি যে কম্পিউটাৰ কম্পিটেবল হ'ব পাৰে কম্পিউটাৰ ফাষ্ট মেমৰি একচেছ কৰিব পাৰে সেইকাৰণে এছ এছ ডি আমি বুজি পালোঁ হাৰ্ড ডিস্কৰ কথা আৰু এছ এছ ডি চলিড ষ্টেট ড্ৰাইভৰ কথা কিবা প্ৰশ্ন থাকিলে মোক কমেণ্ট বক্সত জনাব আজি কিউ এন এ ছেশ্যনৰ প্ৰশ্ন হ'ল এই আই এন এ ইণ্ডিয়ান নেশ্যনেল আৰ্মিৰ ৰাণী ঝাঁচী ৰেজিমেণ্টৰ কমাণ্ডাৰজন কোন আছিল প্ৰশ্নৰ উত্তৰ দিয়াৰ কাৰণে ডিছক্ৰিপশ্যন বক্সত থকা মোৰ হোৱাটছএপ নম্বৰত আপোনালোকৰ উত্তৰ সোনকালে পঠাই দিয়ক প্ৰথম তিনিজন দৰ্শকৰ কাৰণে এটা বিশেষ উপহাৰ আমাৰ তৰফৰ পৰা থাকিব যিকেইজনে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিছে বহুত বহুত ধন্যবাদ আৰু যিকেইজনে কৰা নাই ছাবস্ক্ৰাইব সোনকালে কৰি লওক আগতীয়া ভিডিঅ'বিলাকত আকৌ লগ পাম ঠাণ্ডা অলপ বাঢ়িছে সকলোৱে অলপ ঠাণ্ডা সাৱধানে থাকিব
আৰু চাই থাকিব আমাৰ চেনেলটো। ধন্যবাদ, নমস্কাৰ।